Hello students, welcome back to the channel. Here agor video ami class 10 chapter number 1 or exercise 1.1 or question number 1 or ekor pora 4 loke ami korisilu question number 1 or ekor pora 4 loke aru eta ami question number 1 or 5 or pa start korim. Okay, so jodi tumalke agor video bulok soa nai tente agor video bulok gole sai loba tat buji paba ami ei question bila keneko সমাধান কৰো আৰু কিছুমান মই টিপস দিছিলো জিবোৰৰ তোমালোক মেট্ৰিকত কাম আহিব সো সেই ভিডিওবোৰ তোমালোকে চাই লবা আৰু এই ভিডিওটোত আমি আজি 1 নম্বৰ কোৱেশ্চন নম্বৰ 5 ৰ পৰা ষ্টাৰ্ট কৰিম আৰু 1 নম্বৰ সমাধান যিবিলাক কোৱেশ্চন আছে 1 নম্বৰত আমি সেইবোৰ গুটে শেষ কৰিম ওকে তো সো ইয়াত কোৱেশ্চন নম্বৰ 5 ত আমাক কি দিয়া আছে 0405 আৰু 2520 ওকে ইয়াৰ আমি কি উলাব লাগে ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰি গখা উলিয়াব লাগে ওকে তো প্ৰথমতে আমি লিখিম ইয়াত চাই লব লাগে কোনটো সংখ্যাটো ডাঙৰ ইয়াত যেহেতু 25202 গ্ৰেটাৰ দেন 405 মানে 25202 আমাৰ কি হয় 405 কে ডাঙৰ হয় এটাকে আমি কি লিখিব পাৰো এটাকে ইউক্লিডৰ কলন বিধি মতে আমাৰ কি হ'ব 2520 405 এটা 405 ৰে 2025 ক আৰু 2520 ক আমি হৰণ কৰিব লাগে হয়নে মই ইয়াৰ আগৰ ভিডিওত কৈছিলো যদি তোমালোকে হেবোৰ চোৱা নাই তেন্তে নিশ্চয় চাই লবা 2520 এটা আমি 405 ওকে এটা 405 ৰে 2520 কেইবাৰ যাব যদি আমি দুইবাৰ কৰো 800 হ'ব এনেকা দুইবাৰ চাৰিবাৰ পাঁচবাৰ 405 ক আমি 6 বাৰ পূৰণ কৰি চাও 5 6 গুণ 30 ৰ 0 গল 3 আৰু 5 6 4 24 2430 তো তিনিবাৰ আমাৰ গৈ আছে তিনিবাৰ আমাৰ 2430 0 12 কা 3 গলে 9 ওকে 405 ৰে আমাৰ তিনিবাৰ যদি হৰণ কৰো 2520 তেনে আমাৰ হে ভাগে কিমানলে 90 তো এটা আমি কৰিম তিনিবাৰ আৰু আমাৰ ভাগে লবাব আমি ভাগে পাম 90 এটা আমাৰ 405 টো আগত আহি যাব হয় না আৰু যোনটো ভাগে আমাৰ 90 ওলাইছে এটোৱে আহি যাব এটা 90 ৰে 405 কেইবাৰ যাব চাৰিবাৰ যাব হয় না নিশ্চয় 405 ৰে 405 ক 90 ৰে চাৰিবাৰ 9 4 গুণ 36 চাৰিবাৰ যাব আৰু আমাৰ আনসাৰ লব ভাগে লব 45 ওকে 405 ক 90 ৰে হৰণ কৰিলে চাৰিবাৰ যাব আৰু আমাৰ ভাগে কিমান লব 45 এটা 90 টো আমাৰ ইফালে আহি যাব আৰু 45 টো আমাৰ আগত আহি যাব এটা 45 ৰে 90 কেবাৰ যাব আমি ইয়াৰ আগতো কৰিছিল দুইবাৰ যাব হয়নে 45 গুণ 90 তো আৰু আমাৰ ভাগে থাকি যাব 0 যেটা ভাগে 0 লৈ গল তেতিয়া আমাৰ আনসাৰ ওলাই গল এটাকে কি হ'ব ACF মানে গখাও কি আছিল আমাৰ 2520 কমা 405 equal to কিমান হ'ব আমাৰ 45 ওকে তো আমাৰ কোৱেশ্চন নম্বৰ 1 or 5 নম্বৰ আনসাৰ ওলাই গল তাৰ পিছত আমি কৰিম কোৱেশ্চন নম্বৰ 6 এটা সোয়া আমাৰ কোৱেশ্চন নম্বৰ 6 ত কি দি আছে 155 and 1385 ওকে ইয়াত সোয়া কোনটো ডাঙৰ আমাৰ 1385 টো ডাঙৰ যেহেতু 1385 is greater than 155 এটাকে ইউক্লিডৰ কলন বিধি মতে আমি কি পাম 1385 equal to 155 এটা 155 আৰু 1385 কেইবাৰ যাব 145 ওকে এটা 1385 ক আমি 155 ৰে 8 বাৰ যাব আৰু 8 বাৰ কৰিলে আমাৰ ভাগে কিমান থাকি যাব 145 আৰু ভাগে একটো সদায় ইয়াতকে সৰু ওলাব লাগিব ওকে এটো আমাৰ আছিল নহয় a equal to bq plus r ইউক্লিডৰ কলন বিধি হয়নে যত 0 less than equal r less than b মানে r ৰ মানটো 0 আৰু b ৰ মাজত থাকিব লাগিব b মানে এটো যোনটো ইয়াত থাকিব ইয়াত যোনটো আমাৰ 155 টো আছে ইয়াতকে সৰু হ'ব লাগিব আমাৰ r ৰ মানটো ওকে ইয়াত 145 টু 155 কে সৰু হয় সেইকাৰণে এটো ভ্যালিড ওকে তো 8 বাৰ যাব আৰু আমাৰ থাকি যাব 145 এটা আমাৰ 155 টো আগত আহি যাব আৰু 145 টো ইয়াত আহি যাব
এটা সব 145 আৰু 155 কেইবাৰ যাব নিশ্চয় একবাৰ যাব হয় না দুইবাৰ কৰিলে আমাৰ 200 পাৰ হৈ যাব তো এইটো আমাৰ তাতকৈ সৰু হয় 200তকৈ সৰু হয় সেইকাৰণে আমি একবাৰ কৰিম আৰু একবাৰ কৰিলে আমাৰ কিমান থাকি যাব ভাগশেষ 155 ৰ পৰা 145 গ'লে 10 হয় না এটা আকৌ আমাৰ 145 টো আমাৰ আগত আহি যাব এটা আমাৰ 10 টো ইয়াত আহি যাব এটা 10 এৰে 145 কেইবাৰ যাব 10 দুগুণ 100 10 11 গুণ 110 10 12 গুণ 120 হয় না 10 14 গুণ কিমান হ'ব আমাৰ 140 হ'ব হয় না আৰু 140 হলে আমাৰ কিমান থাকি যাব 5 যদি বুজি পোৱা নাই ইয়াত বুজাই দি আছো আমাৰ আসলে 155 আসলে প্ৰথমতে 145 ৰে কৰিব লাগে একবাৰ যাব 145 আমাৰ ভাগশেষ ওলাব 10 ওকে এটো ওলাইছিল এটাকো 145 ক 10 এৰে হৰণ কৰিব লাগে এবাৰ যাব 14 বাৰ 140 হ'ব তেতিয়া আৰু 5 থাকি যাব হয় না এটো এটা আমাৰ আকৌ কি হ'ব 10 টো আকৌ ইয়াত আগত আহি যাব আৰু 5 টো ইয়াত এটা 5 এৰে কেইবাৰ যাব দুইবাৰ 5 দুগুণ 10 আৰু ভাগশেষ আমাৰ কিমান থাকি যাব 0 থাকি যাব মানে এটা আমি পাই গলো এটাকে গখাও এসিএফ কাৰ ওলাইছো আমি 1385, 155 কিমান ওলাইছে 5 হয়নে आंसर হ'ব আমাৰ 5 এটা সো কোৱেশ্চন নম্বৰ 7 ৰ আমাক কি কৈছে 1 और 7 384 and 1296 ৰ গখা উলিয়াব লাগে হয়নে ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰি তো চোৱা যেহেতু 1296 গ্ৰেটাৰ দেন 384 হয়নে যেহেতু 1296 384 ৰ কে ডাঙৰ হয় এটাকে ইউক্লিডৰ কলন বিধি মতে এটাকে ইউক্লিডৰ কলন বিধি মতে কি হ'ব 1296 equal to 384 into এটা 384 रे 1296 के बाद देबो 3 4 गुण 12 4 बार हो माने की साइलो आमी 84 4 जाए ओके तो 144 দুই বাৰ পূৰণ কৰিলে আমাৰ কোনলা 288 লব আৰু আমাৰ ভাগশেষ কিমান যাব 96 দুই বাৰ যাব আৰু আমাৰ ভাগশেষ 96 ओके এটা আমাৰ 144 টো আগত আহি যাব আৰু 96 টো ইয়াত এটা 96 এৰে 144 কেইবাৰ যাব যদি আমি দুই বাৰ কৰো 180 ওলাই যাব মানে বেছি হৈ যাব মানে একবাৰ যাব 144 96 একবাৰ আমার ভাগশেষ কিমান আছে 48 এটা 96 ইকুয়াল টু 48 48 এর কেইবাৰ যাব 48 দুইবাৰ যাব না 48 2 96 এফালে আমরা 0 তো আমি পাই গলো এটাকে এসিএফ গখাও 1296,384 ইকুয়াল টু কিমান হ'ব 48 ओके या नेक्स्ट क्वेश्चन नंबर 8 1.1 exercise or एक number question or last question to यार next यार question दिसो ये question की दिसो 1848 and 4058 या छुआ जेहेतु 4058 is greater than 1848 মানে যেহেতু 4058 টু 1848 তকৈ ডাঙৰ হয় এটাকে ইউক্লিডৰ কলন বিধি মতে কি হ'ব 4058 equal to 1848 পূৰণ কেবাৰ যাব এটো सॉरी এই কোৱেশ্চনটো কিতাপত ভুল আছে এই কোৱেশ্চনটো আমাৰ হ'ব 3058 হ'ব ওকে যদি এটো এনেকা মতে কৰিলে হ'ব এনেকা কৰিলে যোনটো এনেকা কৰিলে তোমালোকে যোনটো आंसर পাবা সেই आंसरটো উত্তৰ মানৰ লগত নিমিলিব তো উত্তৰ মানৰ লগত মিলাব হলে কোৱেশ্চনটো এটো 3058 হ'ব কিছুমান কিতাপত 3058 আছে 4058 আছে কিন্তু ইয়াৰ কোৱেশ্চনটো যোনটো মেইন কোৱেশ্চনটো বাইটো হ'ব 3058 ओके तो এটা সোয়া আমি যদি দুইবার কৰো তেন্তে 1800 দুইবার কৰিলে আমাৰ কিমান হ'ব বেছি হৈ যাব না 15 15 30 হৈ যাব আৰু 18 হলে দুইবার কৰিলে বেছি হ'ব সেই কাৰণে এটো আমাৰ একবাৰে যাব এ যদি আমি কৰি চাও 3058 একবাৰ 1848 একবাৰ 1848 আঠৰ পৰা গল 0 1 2
যদি আমি একবাৰ কৰিতে আমাৰ ভাগে কিমান হৈ গ'ল 1210 1210 মানে এইটো ইয়াৰ সৰু হৈ আছে তো এইটো চলি যাব এটা আমাৰ হ'ব 1848 ইকুৱেল টু 1210 কেইবাৰ যাব দুইবাৰ কৰিলে 24 হৈ যাব না বেছি হৈ যাব 2400 হৈ যাব এটা আমি একবাৰে যাব এটো কৰিছো 1848 কেৰে 1210 একবাৰ 638 কি আমাৰ কিমান হ'ব 638 এটা কো 1210 আগত আহি যাব 638 পূৰণ কেইবাৰ যাব যদি আমি দুইবাৰ কৰো 6 গুণ 1200 হৈ যাব ঠিকই হ'ব কিন্তু 38 আকৌ হেতু দুইবাৰ হ'ব তো 38 বেছি যাব 1210 আছে সেইকাৰণে একবাৰে যাব ওকে 1210 638 এর একবার 638 দর 5 গলে 2 দর 3 গল 7 11 প্লাস 6 গল 5 572 এটা কি যাব আমার 572 ওকে আগো 638 আগোটা হি যাব 572 পাছত এটো কি বাদ যাব একবাৰ যাব হয় না নিশ্চয় এটো মাইনাস কৰি দিয়া 638 এর পৰা 572 মাইনাস কৰিলে হৈ গল 638 572 একবাৰ 572 8 এর পৰা 2 গল 6 13 এর পৰা 7 গল 6 ইফালে 5 এর পৰা 5 গলে হই না তো এত থাকি যাব আমাৰ 66 মানে এটা 572 আগত আহি যাব আৰু 66 ইয়াত 66 এর 572 কেবাৰ যাব এর হৰণ কৰিছো 572 66 8 বাৰ 800 গুণ 48 8 8 গল 4 800 গুণ 48 আৰু 4 52 12 5 গলে 4 6 पर 2 গলে 4 44 ওকে 8 বার কৰিলে আমাৰ থাকি যাব ভাগে 44 এটা 66 আগত আহি যাব আৰু 44 ইয়াত হেনে এটা 44 ৰে 66 কে যাব একবাৰ দুবাৰ কৰিলে আখি হৈ যাব হেনে তো একবাৰ কৰিলে আমাৰ কিমান থাকি যাব 66 এর 44 গলে 22 এটা 44 আহি যাব ইয়াত আমাৰ আৰু 22 ইয়াত এটা 22 ৰে 44 কে যাব দুইবাৰ হেনে 2 গুণ 4 2 গুণ 4 এটা লাস্ট থাকি যাব 0 তো এটাকে আমি ভাগে কিমান পালো ভাগে নয় গখাও কিমান পালো ACF গখাও কার 4058, 1848 কিমান হ'ব 22 ওকে এটো হ'ব আমাৰ आंसर তো আজি কানি মানে আমি কোৱেশ্চন নম্বৰ 1 টু গুটে শেষ কৰিলো হয়নে ইয়াৰ যদি আগৰ কোৱেশ্চন বিলাক তোমালোকে চোৱা নাই তেন্তে ইয়াৰ আগৰ ভিডিও তোমালোকে চাই ল'ব পাৰিবা আৰু যদি তোমালোকৰ কিবা ডাউট আছে তেন্তে তোমালোকে মোক WhatsApp মেসেজ কৰিব পাৰা বা ইয়াত ভিডিওৰ তলত কমেন্ট কৰিব পাৰা আৰু ভিডিওটো যদি ভিডিওৰ ওপৰত তোমালোকে অলপ অলপ কিবা শিকিব পাৰিছা তেন্তে ভিডিওটো লাইক কমেন্ট শেয়াৰ কৰি দিবা আৰু সাবস্ক্ৰাইব কৰিব নাপাৰিবা আৰু তোমালোকৰ লগৰ বন্ধুসকলকো এই ভিডিওবোৰ শেয়াৰ কৰিব নাপাৰিবা